Assalamu alaikum. Deh ba dehor bahirot junay jitu sthanor para mur video tu sai ase apunak mur channelor para ohonko dhonnobad janaisu bondhu hokol aji moi video tu kotha patim je nagao jilar kosuar nibahi hikkito jubok ejone eho 25 ta original khaki campbell hahor farm kori nijor ghoratei duniyake koni production kori ase so tekhetor ei farmot doinik kiman koni ahe kiman toka khoros hoy কিমান টকা লাভ হৈ আছে সেই বিষয়ে সকলো তথ্য আজিৰ ভিডিঅটোত এটা এটা কৈ আপোনালোকৰ আগত দাঙি ধৰিম সো আপোনালোকে মোৰ ভিডিঅটো ফাস্টৰ পালাষ্টলৈ চাই থাকক বন্ধুসকল পৃথিৱীৰ ভিতৰত সবতকে বেছি কণী দিয়া মুৰ্গী জেনে কৈ হোৱাইট লেঘন ঠিক তেনেদৰে পৃথিৱীৰ ভিতৰত সবতকে বেছি কণী দিয়া হাঁহ হৈছে আপোনাৰ অৰিজিনেল খাকি কেম্বেল হাঁহ বন্ধুসকল এই অরিজিনাল খাকি কেম্বেল যেটো হাঁহ আছে এই হাঁহটো মূলত দুই ধরনের এটা হৈছে ইন্ডিয়ান খাকি কেম্বেল আৰু এটা হৈছে আপোনাৰ বাংলাদেশী খাকি কেম্বেল এই দুইটা হাঁহেই আমাৰ অসমত বৰ্তমান মানুহে হৰু হুৰা কৈ ফার্ম কৰি আছে বন্ধুসকল যেটো আপোনালোকে হাঁহ দেখা পাইছে এটো আপোনাৰ অরিজিনাল ইন্ডিয়ান খাকি কেম্বেল বুলি কয় যেটো আপোনাৰ ব্রিড আপোনাৰ বেংগালুরুৰ ব্রিড হয় বেংগালুরুৰ পৰা তেখেতে আনিছে সো এইটো হাঁহ আপোনাৰ অরিজিনাল হাঁহ বন্ধুসকল মাঝে মাঝে আপোনালোকে দুই এটা বগা হাঁহ কোলা হাঁহ দেখা পাইছে এইকেইটা হাঁহ তেখেতৰ ঘৰত আগৰ পৰা আছিলে লোকেল হাঁহ তেখেতে এইবিলাক হাঁহৰ লগতেই এৰি দিছে চ' বৰ্তমান যিবিলাক কণী প্ৰডাকশ্যন হৈ আছে তেখেতৰ ঘৰত অৰিজিনেল খাকি কেম্বেল হাঁহৰ কণীৰ প্ৰডাকশ্যন হৈ আছে বন্ধুসকল এই যুৱকজনে প্ৰথম অৱস্থাত নিজৰ ঘৰলৈ 140টা অৰিজিনেল খাকি কেম্বেল হাঁহৰ পোৱালি আনিছিলে সো সেই সময়ত কিছু পোৱালীৰ মৃত্যু হৈছিল আৰু বৰ্তমান তেখেতৰ ফাৰ্মত অৰিজিনেল খাকি কেম্বেল হাঁহ আছে 125 পিচ বন্ধুসকল এই 125 পিচ হাঁহৰ ভিতৰত তেখেতৰ বৰ্তমান মতা হাঁহৰ সংখ্যা হৈছে আপোনাৰ 30টা তো 30টা হাঁহ আপোনাৰ তেখেতৰ ফাৰ্মত মতা আৰু বাকীকেইটা মাইকী বন্ধুসকল কণীৰ প্ৰডাকশ্যনৰ কথা ক'বলৈ গ'লে বৰ্তমান তেখেতৰ ফাৰ্মত দৈনিক 70ৰ পৰা 75টা কণী তেখেতে দৈনিক পাই আছে এইখন ফাৰ্মৰ পৰা 125 পিচ হাঁহৰ পৰা দৈনিক তেখেতে 70ৰ পৰা 75টা কণী দৈনিক তেখেতে এইখন ফাৰ্মত পাই আছে বন্ধুসকল তেখেতৰ যিটো কণী প্ৰডাকশ্যন হয় এই কণীটো 100% ফাৰ্টাইল কণী হয় কাৰণ ইয়াত মতাৰ সংখ্যা বেছি যিমান ৰাখিব লাগে ঠিক তেনেদৰে ৰেচিঅ' তেখেতে মিলাই ৰাখিছে মতাৰ ৰেচিঅ' সেইকাৰণে তেখেতৰ যিবিলাক কণী প্ৰডাকশ্যন হয় তেখেতৰ কণী প্ৰডাকশ্যনৰ 80% 85% ফাৰ্টাইল বুলি তেখেতে মোক জনাইছে বন্ধুসকল নৰ্মেলি যিবিলাক কণী হাঁহৰ কণী থাকে এইবিলাক হাঁহৰ কণীৰ আপোনাৰ হেচিংটো বহুত বেয়া থাকে কাৰণ বেয়া মিনছ হাঁহৰ কণীৰ যিটো শেল থাকে আপোনাৰ শেলটো বহুত হাৰ্ড থাকে তো ইনকুবেটৰৰ যিটো আপোনাৰ হিউমিডিটি থাকে হিউমিডিটিয়ে এইটো মেইনটেইন কৰিব নোৱাৰে শেলৰ কাৰণে বহুত পোৱালিৰ আপোনাৰ ভিতৰত মৃত্যু হৈ যায় আপোনাৰ কেণ্ডেলিংটো ভাল থাকে কিন্তু ফাইনেল যিটো হেচিং হয় ফাইনেল প্ৰডাকশ্যনত এইবিলাকৰ কণীত বহুত পোৱালি মৃত্যু হৈ যায় সেইকাৰণে যিমান ভাল কণী নাথাকে কিয় আপোনাৰ হাঁহৰ কণীত 80-85 এনেকুৱা ৰিজাল্ট আহিব 90-95 ৰিজাল্ট কেতিয়াও দেখা পোৱা নাযায় বন্ধুসকল সোণালী মুৰ্গী বা বেলেগ ধৰণৰ কিবা মুৰ্গী যদি হয় তেনেহ'লে আপুনি গেৰাণ্টি মাৰি ক'ব পাৰিব 90-95% ৰিজাল্ট আপোনালোকৰ হেচাৰিত দেখা দিব বন্ধুসকল তেখেতে দৈনিক কিমান পাই আছে 70ৰ পৰা 75টা কণী পাই আছে এয়া আপোনালোকে ভিডিঅ'ত চাই আছে এনেকৈ মাটিত কিমান ধুনীয়াকৈ হাঁহে আপোনাৰ কণী পাৰি থৈছে বৰ্তমান যিটো দৃশ্য বৰ্তমান এইটো আপোনাৰ মৰ্ণিং টাইম হাঁহবিলাকে কণী পাৰিছে কণী পাৰি এতিয়া এই হাঁহবিলাকক বাহিৰলৈ এৰি দিব বন্ধুসকল তেখেতে এই হাঁহবিলাক 100% আবদ্ধ অৱস্থাত ৰখা নাই এই হাঁহবিলাকক তেখেতৰ ঘৰৰ লগতেই এটা পথাৰ আছে এই পথাৰত এৰি দিয়ে আৰু তেখেতৰ পুখুৰী আছে পুখুৰীটো মাজে মাজে এৰি দিয়ে বন্ধুসকল দানাৰ কথা ক'বলৈ গ'লে তেখেতে এই হাঁহবিলাকক কেনেকৈ দানা খুৱাই আছে বন্ধুসকল তেখেতে এই হাঁহবিলাকৰ যিটো ফিড কষ্টিং আছে অলপ মেনেজ কৰি কষ্টিংটো কমাই পেলাইছে বন্ধুসকল কেনেকৈ কমাই পেলাইছে তেখেতে কি কৰে আপোনাৰ মৰ্ণিং টাইমত এই হাঁহবিলাকক পথাৰত এৰি দিয়ে পথাৰত এৰি দিয়াৰ লগে লগে পথাৰত আপোনাৰ ঘাঁহ বন বিভিন্ন শামুক চামুক পোক পৰুৱা এইবিলাক খাই হাঁহবিলাকে আপোনাৰ 30% 60% দানা বাহিৰৰ পৰা আহৰণ কৰে আপোনাৰ ফ্ৰী কষ্টিঙত
বন্ধু সকল দিনত তিন টাইম আপোনাৰ খানা দিব লাগে মুৰ্গীয়ে হওক বা আপোনাৰ হাঁহিয়ে হওক আপোনাৰ তিন টাইম আপোনাৰ ফিড দিব লাগে তেখেতে এক টাইম ফিড দিয়ে তথাপিও সেইটো ফিডত আপোনাৰ 30% 40% ঘৰুৱা খাদ্য থাকে ধান থাকে চাউল থাকে বন্ধু সকল তেখেতে মার্কেটৰ যেটো আপোনাৰ ফেজ 2 আছে গডৰেজ কোম্পানীৰ ফেজ 2 লেয়াৰ ফেজ 2 দানা আছে হেটো দানা ব্যৱহাৰ কৰি আছে লগত আপোনাৰ ঘৰুৱা যেটো দানা আছে ধান চাউল হেবিলাক মিক্স কৰি এই হাঁহবিলাকক খুৱাই আছে বন্ধু সকল দৈনিক তেখেতৰ 70ৰ পৰা 75টা কণী তেখেতে সেল কৰি দৈনিক তেখেতৰ ইনকাম হৈ আছে মোক জনাইছে 450 টকাৰ পৰা 500 টকা সকল দৈনিক তেখেতৰ ইনকাম হৈ আছে 450 টকাৰ পৰা 500 টকা 125টা হাঁহৰ ভিতৰত বন্ধু সকল দৈনিক যেটো তেখেতে ফিড খুৱাই আছে হেটো ফিডত দৈনিক হেটো ফিডত কষ্টিং পৰি আছে আপোনাৰ 300ৰ পৰা 350 টকা তেখেতে মোক জনাইছে তেখেতৰ দৈনিক খৰচ 300ৰ পৰা 350 টকা খৰচ আৰু তেখেতৰ প্ৰফিট হৈছে 450ৰ পৰা 500 টকা বন্ধু সকল এটা বস্তু মাৰ্ক কৰিব অনলি 125টা হাঁহৰ ভিতৰত তেখেতে 450 টকাৰ পৰা 500 টকা উপাৰ্জন কৰি আছে দৈনিক কিন্তু বন্ধু সকল যদি আপুনি 500 কেপাসিটি বা 1000 কেপাসিটিৰ এটা খাকি কেম্বেল হাঁহৰ কণী প্ৰডাকচন এটা ফাৰ্ম কৰে তেতিয়া চাওক আপোনাৰ কিমান ইনকাম হ'ব বন্ধু সকল আমাৰ অসমত যি সকল ফার্মারে খাকি কেম্বেল হাঁহ পুহি আছে হে সকল ফার্মারক খুদি চাব পাৰে তেওঁলোকে যেটো খাকি কেম্বেল হাঁহৰ পোৱালি আছে আমাৰ অসমৰ পৰা নানে তেওঁলোকে যিবিলাক খাকি কেম্বেল হাঁহ পুহি আছে এইবিলাক হাঁহৰ পোৱালি আহে বেংগালুরুৰ পৰা বা ওয়েস্ট বেংগলৰ পৰা বন্ধুসকল কিয় আমাৰ অসমত এটো প্ৰডাকচন নহয় কাৰণ আমাৰ অসমত কোনো প্ৰডাকচনৰ হাঁহৰ ফাৰ্মেই নাই বন্ধুসকল আমাৰ অসমত বহুত ডাঙৰ ডাঙৰ মানুহ আছে বহুত টকা পইচা থকা মানুহ আছে সেইসকল মানুহে এইবিলাক পোলট্রি সেক্টৰত আপোনাৰ ফার্মিং সেক্টৰত কেতিয়াও আগবাঢ়ি নাহে আজি সেইসকল মানুহ যদি আগবাঢ়ি আহিলে হয় আমাৰ অসমৰ যিটো কৃষি বিভাগ আছে বহুত আগবাঢ়ি থাকিলে হয় আমাৰ ফার্মাৰসকলৰো বহুত সুবিধা হলে হয় বন্ধুসকল আমাৰ টকা পইচা থকা মানুহসকলে ওয়াইন শপ বিভিন্ন ধাবা এইবিলাক বিভিন্ন বস্তু কিনি বিভিন্ন জেগাত বিভিন্ন বিজনেস কৰি আছে কিন্তু আমাৰ এনেকুৱা বিজনেস কেতিয়াও নকৰে যিটো বিজনেসৰ দ্বাৰা আমাৰ যিটো কম টকা থকা মানুহসকলে যাতে সুবিধা পালে হয় এইবিলাক ফার্মিং সেক্টৰত বহুত সুবিধা লাভ কৰিব পাৰিলে হয় সেইটো সেক্টৰত কেতিয়াও নাহে আজি চাওক আজি আমাৰ অসমত যদি এটা দানাৰ কোম্পানী থাকিলে হয় আজি আমাৰ নগাঁও ডিষ্ট্ৰিক্ট মৰিগাঁও ডিষ্ট্ৰিক্ট যোৰহাট এইবিলাকত যদি এটা দানাৰ যদি কোম্পানী থাকিলে হয় আমি কম দামত হলেও আমি এই কোম্পানীৰ পৰা দানা আমি ল'ব পাৰিলোঁ হয় অৰ্থাৎ ফাইনেন্সতো আমি দানা ল'ব পাৰিলোঁ হয় কিন্তু এইটো সুবিধা আমাৰ অসমত নাই আমাৰ অসমত কোম্পানীই নাই ইমান দুই চাৰিটা কোম্পানী আছে গুৱাহাটীত তো সেইবিলাকত আমাৰ যিবিলাক সাধাৰণ ফাৰ্মাৰ আছে সেইসকলে কানেকশ্যনেই কৰিব নোৱাৰে সেয়েহে বন্ধুসকল যদি আপুনি ভাবি আছে যে আপুনি এটা বিজনেছ কৰিব এটা বিজনেছত পইচা আপুনি ইনভেষ্ট কৰিব তেনেহ'লে মই আপোনাক চাজেষ্ট কৰিম আপুনি এইবিলাক চেক্টৰত আহক প্লিজ আপোনালোক এইবিলাক চেক্টৰত আহিলে আমি সাধাৰণ যিসকল ফাৰ্মাৰ আছে আমাৰ এই ফাৰ্মাৰসকলৰ বহুত সুবিধা হ'ব বন্ধুসকল আমি এটা বস্তু আনিবলৈ আজি কলকাতা হায়দৰাবাদ বেংগালোৰ এইবিলাকৰ পৰা আনিব নলগা হ'ব আপোনালোকে প্লিজ আমাৰ অসমত এই ধৰণৰ কিছু আপোনাৰ ফাৰ্মিং আপোনাৰ ইগ প্ৰডাকচনৰ এটা ফাৰ্ম কৰি তোলক বা দানাৰ কোম্পানী এটা গঢ়ি তোলক তেনেহ'লে আমাৰ এই অসমৰ যিসকল ফাৰ্মাৰ আছে এই ফাৰ্মাৰসকলৰ বাবে বহুতখিনি সুবিধা হ'ব বন্ধুসকল এই তেখেতৰ এই ফাৰ্ম যিটো দেখা পাইছে এই ফাৰ্মখনত টোটেল তেখেতৰ খৰচ গৈছে 80,000 টকা বন্ধুসকল 125টা যিবিলাক হাঁহ আছে এই হাঁহটো আপোনাৰ কণী প্ৰডাকচন পৰালৈকে তেখেতৰ খৰচ হৈছে আপোনাৰ 80,000 টকা বন্ধুসকল এই 80,000 টকাত ইনক্লুড হৈ আছে পোৱালিৰ দাম দানা ভেকচিন আৰু বিভিন্ন ধৰণৰ মেডিচিন বন্ধুসকল যিটো ঘৰ বনাইছে ঘৰৰ তেখেতৰ খৰচ এক্সট্ৰা অনলি আপোনাৰ এই হাঁহকেইটা দেখা পাইছে যে এই হাঁহকেইটা কণী অহালৈকে 80,000 টকা খৰচ হৈছে বৰ্তমান তেখেতে ইনকাম কৰি আছে ডেইলি 450 টকাৰ পৰা 500 টকা খৰচ হৈ আছে ডেইলি 300 টকা বন্ধুসকল হাঁহ আছে 125টা কণী দৈনিক প্ৰডাকচন কৰি আছে 70ৰ পৰা 75টা আৰু দৈনিক আপোনাৰ দানাৰ বাবদ খৰচ গৈ আছে
দানা আর মেডিসিনের বাবদ 300 টাকা, ইনকাম হয়ে আছে আপনার 450 টাকার 500 টাকা। বন্ধু সকল, তেখেতর একটা হরু আপনার হেচারি আছে, যেটু হেচারি তেখেতে তেখেতর ফার্মত কণীবিলাক মাঝে মাঝে প্রোডাকশন করে, হেচিং করে, সেইবিলাক কণীর হেচিং যেবিলাক পোয়ালি ওলাই, পোয়ালিবিলাক নিজেও পুহি ডাঙর দীঘল করে বিক্রি করে আছে, আর ওচরে পাজরে যদি কারোবার লাগে তেখেতে সাপ্লাই দিয়ে। হে বন্ধু সকল, যদি আজি এই ভিডিওটো কোনোবা আপনার কামপুর বা কচুয়া অঞ্চলের মানুষে চাই আছে, বা আপনি যদি ভাবি আছে যে আপনি এনেকা একটা ফার্ম করব, তেনহলে এই ব্যক্তিজনের আপনাদের মিট আপ করে আপনি কেনে কি করব লাগে, কিমান টাকা কি হয়, আপনি তেখেতর যোগাযোগ করে আপনি ফার্ম আরম্ভ করব পারি। বন্ধু সকল, আমার অসমৰ কোনোবা ফার্মারে যদি ডাঙর ডাঙর ফার্ম করে আছে, বা সর সুরাই যেটু ফার্ম করে আছে, 2-4 টাকা যদি ইনকাম করে আছে, তেনহলে আমার লগত যোগাযোগ করে আমার ইয়াত ভিডিও পঠাও। আমি যাতে অসমৰ চুকে কোণে থকা মানুহক আমি দেখাব পাৰোঁ, দেখিলে 2-4 টাকা তেওঁলোকেও ইনকাম করব পৰা একটা সুবিধা পাব, একটা রাস্তা পাব। হে বন্ধু সকল, যদি আপনার ফার্ম আছে, তেনেকুৱা আপুনি টকা ইনকাম করে আছে, তেনহলে আমালৈ ভিডিও প্রেরণ করক, আমি গোটেই অসমৰ মানুহক ইউটিউব যোগে ভিডিও দেখাবলৈ চেষ্টা করি। বন্ধু সকল, আজির ভিডিওটো মই এখিনিতে সমাপ্ত করছো। যদি মোর ভিডিওটো ভাল লাগিল, প্লিজ লাইক কমেন্ট করব, আর আপনার বেকার ভাই বন্ধু সকলের লগত অলপ শেয়ার করে দিব। বন্ধু সকল, আপনি যদি মোর চ্যানেলটো এতিয়ালৈ সাবস্ক্রাইব করা নাই, প্লিজ সাবস্ক্রাইব করে নিজের করে লোক, কারণ ইয়াত সদায় মীন পালন, পশুপালন এইবিলাকৰ বিষয়ের লগত জড়িত ভিডিও আপলোড দিবলৈ মই চেষ্টা করো। আপনি যদি মীন পালন, পশুপালন এইবিলাক বিষয়ের লগত যদি জড়িত আছে, বা এইবিলাক কাম করে আছে, বা এইবিলাক কাম করিম করিম বলে যদি ভাবি আছে, তেনেহলে অসমৰ কৃষিকতা নামৰ চ্যানেলটো সাবস্ক্রাইব করে নিজের করে লোক। বন্ধুসকল, ভিডিওটো ফার্স্টৰ পৰা লাষ্টলৈ চোৱাৰ বাবে অসংখ্য ধন্যবাদ জনাইছোঁ।